स्वच्छ भारत अभियान विपरीते कदर्यमय रूप देखिबले पुआ गैछे डुमडुमा नगर समीपर आठ नम्बर सुक रेटिंग डुमडुमा फिलबारी संजोगी पथर आठ नम्बर सुक रेटिंग डुमडुमा नगर लेतेरा सामग्री समूह डुमडुमा पौरसभा एनेदरे पथर काखत पेलाय एक कदर्यमय रूपर सृष्टि करिछे। বিদ্যালয়কে ধৰি কেইবাটাও ধৰ্মীয় মঠ মন্দিৰ থকা এই স্থানত ডুমডুমা পৌৰসভাই এনেদৰে কদৰ্যময় কৰি ৰখা কাৰ্যত খুব প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। ইফালে বৰ্তমান সময়ত এই জাবৰৰ দম বৃদ্ধি হোৱাত পথৰ ওপৰলৈকে আহি পৰিছে, যাৰ ফলত পথাচাৰীসকলেও ব্যাপক দুৰ্গন্ধৰ মাজেৰে আহ যাহ কৰিব লগা হৈছে। কিন্তু জাবৰ নিষ্কাশন কৰা দূৰৰে কথা, দিনক দিনে জাবৰৰ দম অধিক বৃদ্ধি পাবলৈহে ধৰিছে। এই ক্ষেত্ৰত অতি শীঘ্ৰে জিলা প্ৰশাসনক উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় লোকসকলে দাবী জনাইছে। নাগরিক হিসাবে এই কথাখিনি কবলৈ গৈ অত্যন্ত লজ্জিত হৈছোঁ। যি সময়ত স্বচ্ছ ভাৰতৰ কথা কৈ ঢাকঢোল বজোৱা হৈছে ডুমডুমা নগৰৰ সমীপত আঠ নম্বৰ চুক্ৰিটিঙত, এই তিনিটাকৈ চাৰিটাকৈ মঠ মন্দিৰ থকাৰ কাষত, ৰাজহুৱা শ্মশানঘৰ কাষত, এই ৰাজপথৰ একেবাৰে কাষত যি ধৰণে জাবৰ ইয়াত পেলোৱাৰ ব্যৱস্থা কৰিছে, যে নিষ্কাশন নকৰাকৈ সম্পূৰ্ণ অপৰিষ্কাৰভাৱে ৰাজপথৰ নিচেই কাষতে যি দুৰ্গন্ধময় পৰিৱেশৰ সৃষ্টি কৰিছে, তাক আমি একে এষাৰে ধিক্কাৰ দিছোঁ। আমি জনাত ইতিমধ্যে পৌৰ নিগমে এটা কোনো এন জি অ'ক এক ঠিকাভিত্তিকে দায়িত্ব প্ৰদান কৰিছে, যদিও এই তেওঁলোকে কিন্তু কোনো ধৰণৰ নীতি নিয়ম পালন কৰা নাই। আমি সেইকাৰণেই পৌৰ প্ৰশাসনৰ লগতে আমি জিলাৰ উপায়ুক্তকে ধৰিয়ে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ, এই পৰিৱেশৰ পৰা অতি সোনকালে এই ৰাইজক আপোনালোকে নিষ্কাশন দিব লাগিব। কাৰণ এই ঠাইৰে যি অহা যোৱা কৰা ল'ৰা ছোৱালী, বিদ্যালয় অহা ল'ৰা ছোৱালী আৰু সকলো যাত্ৰীয়ে ইয়াৰ নাকত ৰুমাল লৈ যাব লগা হয়, আৰু ইয়াৰ কাৰণে ইতিমধ্যে বিভিন্ন অভিযোগ, বেমাৰ আজাৰ হোৱা আমাৰ বিভিন্ন অভিযোগ আমাৰ মাজত আহিছে। আৰু অত্যন্ত ডাঙৰ কথা যে ইয়াতো বৰ্তমান কৰোণাৰ ব্যৱহৃত কোনো বিভিন্ন কীট আদিও ইয়াত অস্বাস্থ্যকৰভাৱে ইয়াত পেলাই থৈ যায়, যিটো নেকি মানুহৰ মাজত শংকাৰ সৃষ্টি কৰিছে। সেইকাৰণে মই পুনৰ দাবী জনাইছোঁ, অতি সোনকালে প্ৰশাসনে ইয়াৰ ক্ষেত্ৰত যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰক। অন্য ফিলবাৰীৰ পৰা সমীৰণ বৰা ৰিপৰ্ট, অসম টুডে'।